বন্ধুসকল, আজি আমি চাদৰ মেখেলাৰ কঁকালত মৰা বেলপাত বনোৱা শিকিম। সো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আমাৰ চাদৰৰ পটি। আমি এখন চাদৰৰ পটি লৈ লৈছোঁ আৰু তলত এইটো আমি চাদৰৰ পটি জোখত কাপোৰটো কাটি লৈছোঁ। আমি এই কাপোৰটো 200টা কাটি ল'ব লাগিব, যিহেতু অলপ ডাঠ হ'ব লাগে, নহ'লে পিন মাৰিলে বা বুটাম মাৰিলে ছিঙি যায়। সমানে আমি 200টা কাটি লৈছোঁ আৰু আমাৰ 25টা হোৱাৰ পিছত 300টা হ'ব। তলৰ কাপোৰটো আমি 200টা ল'লি হ'ল, বা তাতকৈ বেছিকৈ ল'লি ল'ব পাৰে, কিন্তু 100টা নল'ব। এইবাৰ আমি সেই 200টাৰ ওপৰত, আমি পটিটো ওপৰত বহাই লৈছোঁ। আমাৰ পাল্টা ছাইডটো ভিতৰত থাকিব 25টাৰ। এইবাৰ আমি ছাইডেদি গালাই গালাই, আমি যিটো ডিজাইন আছে ডিজাইনটোৰ গালাই গালাই চিলাইটো লগাই ল'ম। ঠিক এনেকৈ আমি চিলাইটো লগাই ল'ম। বন্ধুসকল, মুখখনত আমি এনেকৈ ঘূৰাই ল'ম, চিলাইটো আমি কাটি নেদাওঁ, ডাইৰেক্ট এনেকৈ ইফালেও আমি ব্লক কৰি মুখখন ব্লক কৰি ল'ম। লৈ ইফালেও আমি যিটো আমাৰ ডিজাইন আছে ডিজাইনটো ৰাখি ছাইডে ছাইডে চিলাইটো লগাই ল'ম গোটেই পটিটোৰ। আমি ইয়াতে এটা ছাইড খোলা ৰাখিছোঁ, এইবাৰ আমি ছাইডে ছাইডে কাটি দিম। একচাপমান ৰাখি ছাইডে ছাইডে কাটি লৈছোঁ আমি কাপোৰটো। এইটো ছাইডেও আমি কাটি ল'ম। বহু ধৰণৰ, বহু ডিজাইনৰ বনাব পাৰি। মই চিম্পল, একেবাৰে সহজ নিয়মত এটা দেখাইছোঁ আপোনালোকক। এইবাৰ আমি এই কোণা দুটা কাটি ল'ম, যিহেতু ওলোটা হোৱাৰ পিছত ফিনিচিংটো ভাল হয় কোণা দুটা কাটি ল'লে। এইবাৰ আমি কাপোৰ এটা ওলটাই ল'ব লাগিব। তো মই স্পক চাইকেলৰ স্পক এডালেই দি ওলটাই দিছোঁ, চাব পাৰে আপোনালোকে। ধুনীয়াকৈ কোণাটো উঠাই এনেকৈ ওলোটাই ল'লোঁ। এইবাৰ আমি নখৰে অলপ ধুনীয়াকৈ ঘঁহি ল'ম। আপোনালোকে ইষ্টি মাৰিও ল'ব পাৰে, ইষ্টি মাৰি ল'লে ফিনিচিংটো বেছি ভাল হয়। মই যিহেতু ভিডিঅ' বনাই আছোঁ আৰু ইষ্টি মাৰি থকা নাই, এবাৰ নখৰে ঘঁহি লৈ আমি একে ছাইডে দি ধুনীয়াকৈ লক চিলাই মাৰিব লাগিব। তাৰ আগত আমি যিটো মুখ খোলা আছিল এই মুখখন ধুনীয়াকৈ চাপি লৈ ভিতৰত সোমাই দি মুখটো বন্ধ কৰি ল'ব লাগিব। আৰু যদি কঁকালত ৰছী দি গাঁঠি মাৰি দেয় তেতিয়াহ'লে এনেকুৱা মুখখনত ৰছীটো বনাই সোমাই দিব লাগিব, যিহেতু মই ইয়াতে বুটাম ছিষ্টেম হ'ব, হুপ ছিষ্টেম হ'ব, গতিকে মোৰ আৰু ৰছী দিয়া নাই। এইবাৰ ছাইডে ছাইডে আমি লক চিলাইটো মাৰি ল'ম। তো এনেকৈ গোটেই পটিটোৰে আমি লক চিলাই মাৰি ল'ব লাগিব। তো মোটামুটি আমাৰ লক চিলাই মৰা হৈ গ'ল, চাব পাৰে আপোনালোকে। এইটোৱে আমাৰ পটি বনোৱা, বেল বনোৱা। বেলেগ বেলেগ ডিজাইনৰ বনাব পাৰি, মই একে চিম্পল এটা ডিজাইন দেখালোঁ আপোনালোকক। আৰু কেতিয়াবা ইয়াতকৈও আৰু ভাল ডিজাইন দেখাব চেষ্টা কৰিম, চাব পাৰে আপোনালোকে। এতিয়া আমাৰ কঁকালৰ যিটো জোখ হয় সেই কঁকালৰ জোখটো লৈ
আমি সেইমতে চারিটা বুটাম লগাব লাগিব। যেটো পিট বুটাম পায় আমার এই ডর পিট বুটাম হয়, এই সরুটো নয়, এই ডর তিন নম্বর সাইজের বুটামট। আমি কঁকালের জোখটো করে আমি ইফালে মুখখান দুটা টিক বুটাম লগাব লাগিব আর ভিতরের মুখখান দুটা টিপ বুটাম লগাব লাগিব। দুইফালে টিপ বুটামটা লগাই দিলে ফিনিশিংটো ধুনিয়া হয়, কঁকালত পুরা টাইট মারি ধরে রাখে। আর যদি রসি বনাই দেয় আপনাদের রসি সিস্টেমও করবো, রসিত ঝুমকা লগাই দিলে হয়ে যায়, কাপড়ে ঝুমকা বনাব পড়ে আজিকালি ধুনিয়াকে। মানে দেখাম বারো কেতিয়াবা। তো এই ভিডিও আজিলে ইমানে আছিল, এড়িছো এতিয়া, ধন্যবাদ।